নমস্কাৰ, আসামিজ টিপসলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই আছোঁ এতিয়া মৰিগাঁও মাজমজিয়াত। গতিকে মই আপোনালোকক দেখুৱাব ওলাইছোঁ কোকোপিট বনাবৰ কাৰণে আপোনালোকে নাৰিকলটো ক'ৰ পৰা সংগ্ৰহ কৰিব আৰু মাটি কঠালৰ বাবে পুলি আপোনালোকে ক'ৰ পৰা সংগ্ৰহ কৰিব, যিটো আনাৰস বুলি কয়, আপোনালোকে আনাৰসৰ পুলি ক'ৰ পৰা সংগ্ৰহ কৰিব তাকো সম্পূৰ্ণ বিনামূলীয়াকৈ মই আপোনাক দেখুৱাই আছোঁ। মই এতিয়া বৰ্তমান ফুৰিব আহিছোঁ। ফুৰিব আহোঁতে এইবিলাক আপোনালোকক মই যাতে আপোনালোকৰ সহায় হওক বুলি পেলাই মই পোৱাৰ কাৰণে মই ভিডিঅ'টো বনালোঁ। গতিকে আপোনালোকে ভিডিঅ'টো চালে সম্পূৰ্ণ বুজি পাব যাতে এইবিলাক আপোনালোকে ক'ৰ পৰা সংগ্ৰহ কৰিব লাগে। আপোনালোকৰ সহায়ৰ বাবে ভিডিঅ'বিলাক বনোৱা হয়। যদি এই ভিডিঅ'টোৰ যোগেদি এজন খেতিয়কৰো সহায় হয় তেনেহ'লে বহুত উপকৃত হ'ব, সেইবাবে ভিডিঅ'টো বনাইছোঁ। গতিকে যিসকলে এই এনেকুৱা ভিডিঅ' ভাল পায় বা খেতিৰ লগত জড়িত হৈ থাকে, খেতিৰ ভিডিঅ'বিলাক ভাল পায়, তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। প্ৰত্যেকৰে চহৰতে নিৰ্দিষ্ট এডোখৰ জেগা আছে য'ত নাৰিকলৰ ডাব বেচা হয় আৰু য'ত আনাৰসবিলাক কাটি কাটি বেচা হয়। তে এনেকুৱা এডোখৰ এডোখৰ নিৰ্দিষ্ট জেগা আছে আপোনালোকৰ প্ৰত্যেকৰ চহৰতে। গতিকে আপোনালোকে সেই ৰাতিপুৱা ফুৰিবলৈ যোৱাৰ চেগতে আপোনালোকে সেই স্থানলৈ গৈ আপোনালোকে তাৰ পৰা পুলিবোৰ সংগ্ৰহ কৰিব পাৰিব আৰু যিটো ডাব নাৰিকলৰ কাটা ডাব নাৰিকলবিলাক বাকলিবিলাক তাৰ পৰা সংগ্ৰহ কৰিব পাৰিব। তেনেহ'লে মই দেখুৱাই আছোঁ মৰিগাঁও মাজমজিয়াত ক'ত কেনেকৈ পৰি থাকে। আহকচোন চাওক। বহুতে কোকোপিট বনাবৰ কাৰণে নাৰিকল বিচাৰি নাপায় আৰু মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে চাওক, এইবিলাক চাওক, মৰিগাঁও মাজমজিয়াত এইবিলাক কোকোপিটৰ কাৰণে নাৰিকল ইয়াত পৰি আছে। গতিকে আপোনালোকৰ টাউনতো এনেকৈ হয়তো বহু জেগাত পৰি থাকে, আপোনালোকে খালি লক্ষ্য কৰিব। চাওক এইবিলাক দেখিছে, কোকোপিটৰ কাৰণে নাৰিকল চাওক এইবিলাক পৰি আছে দেখিছে। গতিকে আপোনালোকে এইবিলাক সংগ্ৰহ কৰি পেলাই আপোনালোকে ঘৰতে কোকোপিট বনাব পাৰিব আৰু কোকোপিট কেনেকৈ বনায় সেইটো ভিডিঅ'টো মই ইয়াৰ পিছত আপোনালোকক মোৰ এইটো চেনেলতে আপোনালোকক যোগান ধৰিম। গতিকে আপোনালোকে মোৰ চেনেলটো চাই থাকিব আৰু যিসকলে ধৰি লওক এনেকুৱা ভিডিঅ' ভাল পায় বা খেতিৰ লগত খেতি সম্বন্ধীয় ভিডিঅ'বিলাক চাব বিচাৰে তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু এটা বস্তু দেখুৱাই আছোঁ মই, আপোনালোকে বহুতে মাটি কঠালৰ পুলি ক'ত পাম বুলি কয়। বহুতে খেতি কৰা প্ৰণালী আৰু সা সুবিধাত আপোনালোকে পোষ্ট কৰা দেখিছিলোঁ যে মাটি কঠালৰ পুলি ক'ত পায় আৰু যিটো আনাৰস বুলি কয় সেইটো পুলি ক'ত পায়, আপোনালোকে বহুতে কমেণ্ট কৰি দেখাইছিলে। মই দেখুৱাই আছোঁ আপোনালোকক আপোনালোকে ক'ত পাব মাটি কঠালৰ পুলি। সেইবোৰ চাওক, মাটি কঠালৰ পুলি চাওক, মই দেখুৱাই আছোঁ ওচৰৰ পৰা। আপোনালোকে ৰাতিপুৱা ফুৰিব আহোঁতে আপোনালোকে এইবোৰ সংগ্ৰহ কৰি লৈ যাব পাৰিব। আপোনালোকৰ টাউনৰ নিৰ্দিষ্ট এডোখৰ জেগা থাকে য'ত আপোনালোকে মাটি কঠালবিলাক বেচা হয় বা কাটি বেচা হয়, সেই জেগাডোখৰত এনেকৈ পেলাই দিয়ে, এইবিলাক আগবিলাক কাটি পেলাই দিয়ে। গতিকে আপোনালোকে এই আগবিলাক লৈ গ'লে আপোনালোকে ইয়াৰ পৰাই মাটি কঠালৰ পুলি হিচাপে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব, আপোনালোকৰ ভাল ফলাফল পাব পাৰিব আপোনালোকে এইবোৰ সংগ্ৰহ কৰি লৈ গ'লে। গতিকে আপোনালোকে টাউনৰ মাজমজিয়াত আপোনালোকে নিৰ্দিষ্ট জেগাডোখৰ চাব যে ক'ত মাটি কঠালৰ এইবিলাক আগবিলাক পেলাই দিয়ে, ক'ত মাটি কঠাল বেচে এইবিলাক চাওক। আপোনালোকে এইখিনি দেখিছে, এইবিলাক ৰুলে আপোনালোকে শিপা আহি যাব, ইয়াতে শিপা আহি যাব, আপোনালোকে ইয়াৰ পৰা সংগ্ৰহ কৰিব পাৰিব। আপোনালোকে খালি ফুৰিব আহোঁতে ইয়াৰ পৰা এইবোৰ সংগ্ৰহ কৰি লৈ যাব। দেখুৱাই আছোঁ চাওক কিমানবিলাক মাটি কঠালৰ আগবিলাক পেলাই থৈছে, দেখিছে বহুত ধুনীয়া হৈ আছে, এইটো ৰুলে আপোনাৰ তৎক্ষণাত হৈ যাব। এইবিলাক চাওক, মই দেখুৱাই আছোঁ কিমানবিলাক পেলাই থৈছে, দেখিছেনে বহুতখিনি মাটি আপোনালোকে এইবিলাক ইয়াৰ পৰা নি পেলাই আপোনালোকে বহুতেই খেতি কৰিব পাৰিব। যিবিলাকে ধৰি লওক বিচাৰি আছিলে যে মাটি কঠালৰ পুলি ক'ত পাম, এইবিলাক লৈ যাওক বিনামূলীয়াকৈ। আপোনালোকে এইবিলাক নি পেলাই আপোনালোকে ৰুই দিয়ে আপোনালোকৰ মাটি কঠালবিলাক ভালকৈ হ'ব আৰু আপোনালোকে অলপ যত্ন ল'ব লাগিব। চাওক আৰু আছে, বহুত আছে, মই দেখুৱাই আছোঁ ক'ত মৰিগাঁও মাজমজিয়াত বহুত এনেকুৱা পৰি থাকে। এইবিলাক চাওক, দেখিছে এইটো ডাষ্টবিনত পেলাই থৈছে, গতিকে ইয়াৰ পৰা আপোনালোকে সংগ্ৰহ কৰি লৈ যাব পাৰিব। এইটো কোনো ইয়াত কোনো পইচা ভৰিব নালাগে, আপোনালোকে এইবিলাক বিনামূলীয়াকৈ লৈ যাব পাৰিব। এইবিলাক দেখিছে কিমানবিলাক পেলাই থৈছে, আপোনালোকে ইয়াৰ পৰা সংগ্ৰহ কৰি লৈ যাব পাৰিব। আপোনালোকে হয়তো নিৰ্দিষ্টকৈ আপোনালোকৰ টাউনত কিনিবলৈ নাপাব, গতিকে আপোনালোকে ইয়াৰ পৰা সংগ্ৰহ কৰিব লাগিব। চাওক এইবিলাক কিমান পৰি আছে, চাওক
আপোনালোকে ৰাতিপুৱা মৰ্ণিং ৰাতিপুৱা ফুৰিব আহোঁতে আপোনালোকে এইবিলাক সংগ্ৰহ কৰিব লাগিব, তেতিয়া আপোনালোকৰ সুবিধা হ'ব। চাওক কিমানবোৰ পৰি আছে, মই আপোনালোকক যিমান পাৰোঁ সহায়ৰ বাবে ভিডিঅ'বিলাক বনাওঁ, গতিকে আপোনালোকে সহায় হ'ব। এই ভিডিঅ'টো যিসকলে চাই আৰু যিসকলে মাটি কঠালৰ পুলি বিচাৰি আছিলে তেখেতসকলে এই ভিডিঅ'টো চালে আপোনালোকে বুজি পাব যে মাটি কঠালৰ পুলি ক'ত পায়। আপোনালোকে দেখিলে মাটি কঠালৰ পুলি ক'ত পায় আৰু কোকোপিটৰ কাৰণে নাৰিকল ক'ত পায়। আপোনালোকক মই দেখুৱালোঁ যে বিনামূলীয়াকৈ আপোনালোকে কোকোপিটৰ কাৰণে নাৰিকল আৰু কি কয় মাটি কঠালৰ বাবে পুলি ক'ত পাব, আপোনালোকক বিনামূলীয়াকৈ ক'ত কেনেকৈ পাব আপোনালোকক দেখুৱালোঁ। গতিকে যিসকলে ধৰি লওক সংগ্ৰহ কৰিব বিচাৰে তেখেতসকলে আপোনালোকে টাউনত নিজৰ টাউনত গৈ পেলাই নিৰ্দিষ্ট জেগাত সেইবিলাক পেলাই থোৱা হয়, আপোনালোকে তাৰ পৰা সংগ্ৰহ কৰিব পাৰিব। ইয়াৰ পিছৰ পৰ্যায়ত কেনেকৈ নাৰিকলৰ বাকলিৰ পৰা কোকোপিট বনোৱা হয় আৰু মাটি কঠাল কেনেকৈ ৰোৱা হয় সেই বিষয়ে ভিডিঅ' বনোৱা হ'ব, গতিকে ভিডিঅ'বিলাক চাই থাকিব। যিসকলে মোৰ ভিডিঅ'বিলাক ভাল পায় তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু যদি এনেকুৱা ভিডিঅ'বিলাক চাই থাকিব বিচাৰে যাতে আপোনালোকৰ সহায় হোৱাৰ বাবে ভিডিঅ'বিলাক বনোৱা হয়, গতিকে আপোনালোকে যদি ভিডিঅ'বিলাক চাই থাকিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। মোৰ চেনেলটোৰ নাম হ'ল আসামিজ টিপছ, আৰু আপোনালোকে নতুন নাম দিয়া হৈছে, নতুন নামটো ভেৰিফিকেশ্যন কিয় হোৱা নাই গম পোৱা নাই। গতিকে আপোনালোকে খেতি কৰা প্ৰণালী আৰু সা সুবিধা বুলি চাৰ্চ কৰিলে আপোনালোকে ইউটিউবত আপোনালোকে মোৰ চেনেলটো বিচাৰি পাব। আপোনালোকে এই ভিডিঅ'টো লিংকত গৈ বহুতে মানে ছাবস্ক্ৰাইব কৰিব নোৱাৰে, গতিকে আপোনালোকে ইউটিউবটো খুলি ল'ব, খুলি লৈ তাত আপোনালোকে খেতি কৰা প্ৰণালী আৰু সা সুবিধা বুলি চাৰ্চ কৰিব। যদি আপোনালোকে আসামিজ টিপছ বুলি চাৰ্চ কৰিলেও আপোনালোকে ভিডিঅ'টো পাব, কিন্তু আপোনালোকে ধৰি লওক চিনি নাপাবও পাৰে, গতিকে খেতি কৰা প্ৰণালী আৰু সা সুবিধা বুলি চাৰ্চ কৰিলে আপোনালোকে ভিডিঅ'বিলাক পাব। আপোনালোকে আৰু কিহৰ বিষয়ে জানিব বিচাৰে আৰু বা কিহৰ বিষয়ে ভিডিঅ' বনাব লাগে মই সেই বিষয়ে আপোনালোকে কমেণ্টত জনাব, যাতে মই সেইটো বিষয়ত ভিডিঅ' বনাই আপোনালোকক সহায় কৰিব পাৰোঁ। আৰু আমাৰ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।